যেতিয়া মাৰ্কেটৰ সাইজটো বহুত কম থাকে তেতিয়া আমি সেই বিজনেছ কৰি পেলাই তাত সেই মাৰ্কেটত আমি পইচা বনাব পাৰিম নে নাই গতিকে যদি আপুনি সৰু মাৰ্কেটত নিচ মাৰ্কেটত আপুনি পইচা বনাব বিচাৰিছে মাৰ্কেটটো বিজনেছটো গ্ৰ' কৰিব বিচাৰিছে তেতিয়াহ'লে প্ৰথম ষ্টেপ হ'ল সেইটো হৈছে আপুনি অথৰিটি দেখাব লাগিব সেই যোনটো নিচ মাৰ্কেট আছে যোনটো আপোনাৰ স্পেচিফিক প্ৰব্লেমটো ছল্ভ কৰিব বিচাৰিছে প্ৰডাক্টৰ দ্বাৰা অথবা ছাৰ্ভিচৰ দ্বাৰা তেতিয়াহ'লে সেই মাৰ্কেটৰ আপুনি অথৰিটি বনাবৰ কাৰণে কণ্টেণ্ট বনাব লাগিব কণ্টেণ্টৰ দ্বাৰা টেষ্টিমনিয়েল ভিডিঅ'ৰ দ্বাৰা আপোনাৰ প্ৰব্লেম ছল্ভিং ভিডিঅ'ৰ দ্বাৰা আপুনি কেনেকৈ প্ৰব্লেম ছল্ভ কৰি আছে সেইবোৰ ভিডিঅ'ৰ ওপৰত আপুনি ফ'কাছ কৰি পেলাই এটা অডিয়েঞ্চ বনাব লাগিব যোনে আপোনাক ট্ৰাষ্ট কৰে নেক্সট ষ্টেপত হ'ব কি কৰিব লাগিব আপুনি সেই যোনখিনি মানুহে আপোনাৰ অডিয়েঞ্চ হ'ল যোনখিনি মানুহে ভিডিঅ' চালে যোনখিনি আপোনাৰ ৰেগুলাৰ ফ'ল' কৰে সেই অডিয়েঞ্চক আপুনি লিড জেনেৰেশ্যন কৰিব লাগিব অৰ্থাৎ ইমেইল লিষ্টটো বিল্ড কৰিব লাগিব তাৰপিছত ইমেইল লিষ্টত আপুনি এটা ইমেইল ফ'ল' আপ কৰিব লাগিব ইমেইলত আপুনি অটো ৰেছপণ্ডাৰ দ্বাৰা আপুনি ইমেইল অটো ৰেছপণ্ডাৰ ইমেইল মাৰ্কেটিঙৰ দ্বাৰা তেওঁ এটা লং টাৰ্ম এটা ভেলু দিব লাগিব তাৰপিছত আপুনি নিজৰ প্ৰডাক্টটো লঞ্চ কৰিব লাগিব সেই ইমেইলতে আপুনি লঞ্চ কৰিব পাৰে অথবা ৰিমাৰ্কেটিং কৰি পেলাই আপোনাৰ যোনে ভিডিঅ' চাইছে তেওঁলোকক আপুনি এটা নতুন প্ৰডাক্ট আপুনি দেখাব পাৰে তাৰপিছত যেতিয়া আপোনাৰ ট্ৰাষ্ট কৰা মানুহে আপোনাৰ প্ৰডাক্টটো দেখাব তেতিয়া আপোনাক বাই কৰিব গতিকে এই প্ৰচেছত আপুনি এটা সৰু মাৰ্কেটত নিচ মাৰ্কেটত আপুনি কৰিব পাৰে প্ৰথমতে অথৰিটি বিল্ড তাৰপিছত লিষ্ট বিল্ডিং তাৰপিছত অফাৰ দি পেলাই আপুনি বেলেগ অফাৰ দি পেলাই নতুন প্ৰডাক্ট দেখাব আৰু নতুন প্ৰডাক্ট তেওঁলোকক চেল কৰিব পাৰিব গতিকে এই কথাটো মনত ৰাখিব